নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ ৰাখিবল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। দুৰ্গা পূজাৰ এই তিনিদিনৰ ৰাতি যদি আপোনালোকে গাৰুৰ তলত এই বস্তু ৰাখি শুৱে, তেনেহ'লে আপোনালোকৰ জীৱনত ভাল শক্তি প্ৰৱেশ কৰিবলৈ ধৰিব আৰু ঘৰত সুশান্তি বৃদ্ধি পোৱাৰ উপৰিও ভগৱানৰ পৰম কৃপা আপোনালোকে লাভ কৰিব পাৰিব। বিশেষকৈ মহিলাসকলে শোৱাৰ সময়ত ইয়াৰ ভিতৰত যিকোনো এটা বস্তু গাৰুৰ তলত ৰাখি শুব লাগে। ইয়াৰ ফলত মা দুৰ্গাৰ পৰম কৃপা আপোনালোকে লাভ কৰিব পাৰিব আৰু ঘৰৰ পৰা দুখ দৰিদ্ৰতা দূৰ হৈ পৰিব। দেখিবলৈ গাৰুটো একেবাৰে সাধাৰণ হ'লেও কিন্তু ইয়াৰ উপকাৰিতা বহু। কোৱা হয় যে মানুহ যিমানেই ধনী নহওক কিয়, শুবৰ কাৰণে সাধাৰণ গাৰুটোৱেই লাগিব। আহক তেনেহ'লে এই ভিডিঅ'টোৰ যোগেদি আমি জানি লওঁ মহিলাসকলে বা যিকোনো লোকে দুৰ্গা পূজাৰ ৰাতি গাৰুৰ তলত কি বস্তু ৰাখি শুলে কি ফল লাভ কৰিব পাৰিব। যদি ভিডিঅ'টো ভাল লাগে, লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। আপুনিও এই গাৰুৰ ব্যৱহাৰ কৰি ৰাতিৰ ভিতৰতে আপোনালোকৰ ভাগ্য সলাই তুলিব পাৰিব। আজি মই আপোনালোকক এনে বস্তুৰ কথা ক'ম যি গাৰুৰ তলত ৰাখি শুলে আপোনালোকৰ জীৱনৰ ৰেখা সলনি হৈ পৰিব। নিশ্চয় গাৰুৰ তলত আপোনালোকে এই তিনিদিনত ৰাখক এই বস্তু। বাস্তুশাস্ত্ৰ অনুসৰি আমাৰ শোৱাৰ ৰুমটো এটা গুৰুত্বপূৰ্ণ ঠাই হয়। শোৱাৰ ৰুমত কি বস্তু ৰাখিব লাগে আৰু কি বস্তু ৰাখিব নালাগে সেই বিষয়ে সম্পূৰ্ণভাৱে বাস্তুশাস্ত্ৰত বৰ্ণনা কৰা আছে। কেতিয়াবা আমি য'তে ত'তে যি টি বস্তু পেলাই ৰাখোঁ বা এনে কিছুমান বস্তু আশে পাশে ৰাখোঁ বা বিচনাৰ ওচৰে পাজৰে ৰাখোঁ, যাৰ ফলত আমাৰ ঘৰত বেয়া শক্তি প্ৰৱেশ কৰিবলৈ ধৰে। ইয়াৰ ফলত আমাৰ জীৱনত উন্নতি অহাত বাধা আহি পৰে। বাস্তুশাস্ত্ৰ অনুসৰি শোৱাৰ ৰুমত কেতিয়াও এনে বস্তু ৰাখিব নালাগে। যদি আপুনি বিচাৰে যে শোৱাৰ ৰুমটো আপোনালোকৰ ঘৰৰ সুন্দৰ হৈ থাকক আৰু বেয়া শক্তি দূৰ হৈ থাকক, তেনেহ'লে আপোনালোকে এই দুৰ্গা পূজাৰ তিনিদিনত গাৰুৰ তলত এই এটা বস্তু নিশ্চয় ৰাখি শুব, যাৰ ফলত আপোনালোকৰ ভাগ্য সলনি হৈ পৰিব আৰু আপোনালোকৰ ঘৰত প্ৰচুৰ পৰিমাণে অৰ্থৰ আগমন হ'ব। এক নম্বৰটো হ'ল তুলসী পাত। তুলসী গছ আমাৰ হিন্দু ধৰ্মত বহু পবিত্ৰ মনা যায়। কোৱা হয় যে তুলসী গছৰ পূজা কৰিলে আমাৰ সকলো দুখ কষ্ট দূৰ হৈ যায়। ৰাতিৰ শোৱাৰ সময়ত গাৰুৰ তলত ৰাখিলে ইয়াৰ ফলত আপোনালোকে বহু ভাল ফল লাভ কৰিব পাৰিব। শোৱাৰ সময়ত আপোনালোকে গাৰুৰ তলত দুটা বা তিনিটা তুলসী পাত ৰাখি শুলে আপোনালোকৰ ঘৰত ভাল শক্তি উৎপন্ন হ'বলৈ ধৰিব আৰু ইয়াৰ ফলত আপোনালোকৰ ঘৰত থকা বেয়া শক্তি বাহিৰ হৈ পৰিব। ইয়াৰ বাহিৰেও যদি তুলসী পাত ৰাতি শোৱাৰ পৰা উঠি আপোনালোকে খাই, তেনেহ'লে মা লক্ষ্মীৰ পৰম কৃপা আপোনালোকে লাভ কৰিব পাৰিব আৰু আপোনাৰ স্বাস্থ্য ভাল হৈ পৰিব। মনত ৰাখিব যে কেতিয়াও ভাতিবেলাৰ সময়ত তুলসী পাত ছিগিব নালাগে। এনে কৰিলে কিন্তু আপোনালোকৰ বহু বেছি পাপ লাগিব। বাস্তুশাস্ত্ৰৰ মতে ভাতিবেলাৰ সময়ত তুলসী পাত ছিগাটো অশুভ বুলি মনা কৰিছে। এনে কাম কৰিলে আপোনালোকৰ জীৱনত বেয়া সংকেত আহি পৰিব বা আপোনালোকৰ জীৱনো ধ্বংস হৈ পৰিব পাৰে। সেইকাৰণে ৰাতিপুৱাৰ সময়ত তুলসী পাত ছিগিব আৰু ৰাতি শোৱাৰ সময়ত গাৰুৰ তলত ৰাখি এই দুৰ্গা পূজাৰ তিনিদিনত শুব, বিশেষকৈ মহিলাসকলে। এনে কৰাটো বহু শুভ বুলি মনা গৈছে। ইয়াৰ ফলত মা দুৰ্গাৰ পৰম আশীৰ্বাদ লাভ কৰিবলৈ সক্ষম হ'ব, যাৰ ফলত আপোনালোকৰ ওপৰত মা দুৰ্গাৰ পৰম কৃপা পৰিব। দুই নম্বৰটো, দুৰ্গা পূজাৰ এই তিনিদিনত ৰাতি আপোনালোকে গাৰুৰ তলত এক টকাৰ মুদ্ৰা এটা নিশ্চয় ৰাখক আৰু ৰাতিপুৱা উঠি সেই পইচাটো আপোনালোকে কোনো দৰিদ্ৰ মানুহক দান কৰক। ইয়াৰ ফলত আপোনালোকৰ জীৱনত চলি থকা সকলো সমস্যা অন্ত হৈ পৰিব। এনেধৰণে দৈনিক আপোনালোকে এই তিনিদিন যদি কৰে, তেনেহ'লে আপোনালোকৰ ভাগ্য সলনি হৈ পৰিব আৰু আপোনালোকৰ জীৱনত সফলতা আহি পৰিব। ৰাতি গাৰুৰ তলত এক টকাৰ মুদ্ৰা এটা ৰাখি শুলে আপোনালোকৰ ভাল শক্তিৰ আগমন ঘটিবলৈ ধৰিব। ঘৰত সকলো কুণ্ডলী দোষ আপোনালোকৰ দূৰ হৈ পৰিব। যদি আপুনি কুণ্ডলী দোষত পৰি আছে বা আপোনালোকৰ চন্দ্ৰমা যদি বেয়া দিশত আছে, তেনেহ'লে গাৰুৰ তলত এক টকাৰ এটা মুদ্ৰা আপোনালোকে নিশ্চয় ৰাখি হওক আৰু সদায় ৰাখি হ'লেও আপোনালোকৰ একো ক্ষতি নহয়। মংগল দোষৰ পৰা পৰিত্ৰাণ পাবলৈ আপোনালোকে সোণৰ বা ৰূপৰ বস্তু গাৰুৰ তলত ৰাখি শুব পাৰে। এই দুৰ্গা পূজাৰ তিনিদিনত বিশেষকৈ ৰাখিব। যদি এনেও ৰাখি আপোনালোকে শুব বিচাৰে, তেনেহ'লেও সুন্দৰভাৱে ৰাখি শুব পাৰিব। তিন নম্বৰটো, লোহাৰৰ চাবিও আপোনাৰ ভাগ্য সলাই তুলিব পাৰে। যদি আপোনাৰ সময় বেয়া চলি আছে আৰু মনত যদি বেয়া বেয়া আপোনালোকৰ চিন্তা আহি আছে, কিবা কাৰণত যদি আপোনালোকৰ টোপনি নাহে, তেনেহ'লে আপুনি লোহাৰৰ চাবি বা লোহাৰৰ যিকোনো বস্তু এটা, সৰু বস্তু এটা গাৰুৰ তলত ৰাখি ৰাতি শুব। এই দুৰ্গা পূজাৰ তিনিদিনত যদি এনে কাম কৰে, তেনেহ'লে আপোনালোকৰ এই সকলো সমস্যা দূৰ হৈ পৰিব। ৰাহুকেতুৰ বেয়া প্ৰভাৱো আপোনালোকৰ সমাপ্ত হৈ পৰিব আৰু মা দুৰ্গাৰ পৰম আশীৰ্বাদ দেখিবলৈ পাব। ঘৰত কেতিয়াও বেয়া
শক্তি প্ৰৱেশ নকৰিব। ইয়াৰ বাহিৰেও শনিদেৱৰ বেয়া প্ৰভাৱৰ পৰাও আপোনালোকক এই চাবিটোৱে বা এই লোহাৰৰ বস্তুটোৱে বচাই ৰাখিব। দুৰ্গা পূজাৰ এই তিনিদিনত আপোনালোকে যিমান পাৰে এই কাম কৰিবলৈ চেষ্টা কৰিব। যদি আপোনালোকৰ ঘৰৰ বা লগৰ কোনোবা লোকৰ এনেকুৱা সমস্যা হৈ আছে তেনেহ'লে তেওঁলোককো এই পৰামৰ্শটো আপোনালোকে নিশ্চয় দিব। দুৰ্গা পূজাৰ এই তিনিদিনত যদি আপোনালোকে গাৰুৰ তলত নহৰু ৰাখি শুৱে তেনেহ'লে ইয়াৰ ফলত আপোনালোকৰ বহু ভাল ফল লাভ হ'ব। কাৰণ নহৰুৱে সৌভাগ্যতাৰ প্ৰতীক লৈ আহে। যদি নহৰু আপোনালোকে গাৰুৰ তলত ৰাখি ৰাতি শুই যায় তেনেহ'লে আপোনালোকৰ ঘৰলৈ মা লক্ষ্মী আগমন হৈ পৰিব আৰু মা দুৰ্গাৰ পৰম কৃপা আপোনালোকে লাভ কৰিব পাৰিব। ঘৰত থকা সকলো বেয়া শক্তি আপোনালোকৰ দূৰ হৈ পৰিব, যাৰ ফলত আপোনালোকৰ ঘৰত সুখ শান্তি অটুট হ'বলৈ ধৰিব। সকলো ফালৰ পৰা আপোনালোকৰ ঘৰলৈ আনন্দময় পৰিৱেশ বিৰাজ হৈ পৰিব আৰু সকলো দিশৰ পৰা আপোনালোকৰ ঘৰলৈ প্ৰচুৰ পৰিমাণে অৰ্থৰ আগমন হ'বলৈ ধৰিব। সেইকাৰণে দুৰ্গা পূজাৰ এই তিনিদিনত আপোনালোকে গাৰুৰ তলত নহৰু ৰাখি নিশ্চয় শুব। নহৰু এক ফুটা ৰাখি শুলেও হ'ব আৰু পিছদিনা সেই নহৰু ফুটাটো আপোনালোকে পেলাই দিব পাৰে বা আপোনালোকৰ টিঙৰ ওপৰৰ ফালে দলিয়াই পেলাই দিব। ইয়াৰ ফলত আপোনালোকৰ ঘৰত থকা সকলো বেয়া শক্তি সেই নহৰুৰ লগতে আপোনালোকৰ ঘৰৰ পৰা বাহিৰ হৈ যাব। ঘৰত ভাল শক্তি লাভৰ কাৰণে আৰু জীৱনত সফল হ'বলৈ আৰু আপোনালোকে যদি কিবা কাম ৰৈ আছে আপোনালোকে কৰিব পৰা নাই তেনেহ'লে আপোনালোকে গাৰুৰ তলত ৰাখক মৌৰাৰ পাখি। ইয়াক বহু শুভ বুলি মনা গৈছে। বহুলোকে কিতাপৰ মাজত মৌৰাৰ পাখি ৰাখে। এনে কৰাটো বহু শুভ বুলি মনা যায়। গাৰুৰ তলত মৌৰাৰ পাখি ৰাখি শুলে আপোনালোকৰ সকলো গ্ৰহ দোষ সমাপ্ত হৈ পৰিব। ইয়াৰ ফলত জীৱনত আপোনালোকৰ সুখ শান্তি অটুট থাকিব। দুৰ্ঘটনাৰ পৰা বাচিবলৈ মৌৰাৰ পাখি আপোনালোকৰ বহু লাভজনক হ'ব। সেইকাৰণে ৰাতি শোৱাৰ সময়ত গাৰুৰ তলত ৰাখি শুব। ৰাতিপুৱা উঠি বিচনাৰ পৰা নমাৰ আগতেই সেই মৌৰাৰ পাখিটো দৰ্শন কৰিব। তাৰপিছত ভগৱানৰ নাম ল'ব বা মা দুৰ্গাক আপোনালোকে স্মৰণ কৰিব। তাৰপিছতহে আপোনালোকে বিচনাৰ পৰা নামিব। ইয়াৰ ফলতো আপোনালোকৰ বহু শুভ হ'ব বুলি মনা গৈছে। এই দুৰ্গা পূজাৰ তিনিদিনত আপোনালোকে এনে কাম কৰিলে মা দুৰ্গাৰ পৰম আশীৰ্বাদ লাভ কৰাৰ উপৰিও সকলো দেৱ দেৱীৰ আশীৰ্বাদ আপোনালোকে লাভ কৰিব আৰু সকলো দেৱ দেৱী আহি আপোনালোকৰ ঘৰত বাস কৰিব। দুৰ্গা পূজাৰ এই তিনিদিনত কোনো ধাৰ্মিক বস্তু যদি আপোনালোকে লগত ৰাখে তেনেহ'লে ইয়াক বহু শুভ বুলি মনা গৈছে। ইয়াৰ বাহিৰেও ৰাতি শোৱাৰ সময়ত যদি গাৰুৰ তলত কোনো ধাৰ্মিক বস্তু ৰাখি আপোনালোকে শুৱে তেনেহ'লে ইয়াকো বহু শুভ বুলি মনা গৈছে। কোনো ধৰণৰ ভয় খাব আপোনালোকে নালাগিব বা কোনো ধৰণৰ আপোনালোকে খুব নাখাব। সফলতা লাভ কৰিব পাৰিব অতি সোনকালেই। সেইকাৰণে গাৰুৰ তলত এই বস্তু আপোনালোকে ৰাখি শুব পাৰে। ধাৰ্মিক বস্তুৰ ভিতৰত যিকোনো যন্ত্ৰপাতি বা ওম চিহ্ন বা যিকোনো ধাৰ্মিক বস্তু আপোনালোকে ৰাখিব পাৰে। যদি ৰাতি সপোন দেখি ভয় খায় বা ৰাতি যদি আপোনালোকৰ টোপনি নাহে তেনে ক্ষেত্ৰতো ধাৰ্মিক বস্তু যদি গাৰুৰ তলত ৰাখি ৰাতি শুৱে তেনেহ'লে ইয়াৰ ফলত আপোনালোকে ভাল ফল লাভ কৰিব পাৰিব আৰু সকলো সমস্যা আপোনালোকৰ সমাপ্ত হৈ পৰিব। দুৰ্গা পূজাৰ এই তিনিদিনত আপোনালোকে কেতিয়াও শ্মশান ভ্ৰমণ নকৰিব। শাস্ত্ৰৰ মতে এনে কৰাটো বহু অশুভ বুলি মনা গৈছে। যদি আপোনালোকৰ ঘৰৰ কোনো লোক ঢুকাইছে বা আপোনালোকৰ ঘৰৰ আশে পাশে কোনো লোক ঢুকাইছে তেনেহ'লে আপোনালোকে নিশ্চয় যাব পাৰিব। কিন্তু আপোনালোকে এনেও বা বিনা কাৰণত কেতিয়াও আপোনালোকে দুৰ্গা পূজাৰ এই তিনিদিনত শ্মশানলৈ নাযাব। শাস্ত্ৰৰ মতে ইয়াক বহু মানা কৰা হৈছে। এনে কৰিলে আপোনালোকৰ ওপৰত বেয়া শক্তিৰ প্ৰভাৱ বৃদ্ধি পাবলৈ ধৰিব আৰু লগতে আপোনাৰ ঘৰৰ ওপৰতো ই প্ৰভাৱ দেখুৱাব ধৰিব, যাৰ ফলত আপোনালোকৰ ঘৰত অশান্তি বৃদ্ধি পাবলৈ ধৰিব। সকলো ক্ষেত্ৰতে আপোনালোকৰ মানসিক চাপ বৃদ্ধি পাবলৈ ধৰিব আৰু প্ৰচুৰ পৰিমাণে ঘৰত কণ্ডল বৃদ্ধি পাবলৈ ধৰিব। ঘৰত অশান্তি হোৱাৰ উপৰিও প্ৰচুৰ পৰিমাণে আপোনালোকৰ ঘৰত অৰ্থহানি হ'বলৈ ধৰিব। বেয়া শক্তি এবাৰ ঘৰত প্ৰৱেশ কৰাৰ ফলত আপোনালোকৰ গোটেই ঘৰ ধ্বংস হৈ পৰিব পাৰে, লগতে ঘৰত অকাল মৃত্যু ঘটিব পাৰে। কাৰণ দুৰ্গা পূজাৰ এই তিনিদিনত বহু বেয়া কৰ্ম চলে শ্মশানত। সেইকাৰণে এই তিনিদিনত আপোনালোকৰ বিশেষ দৰকাৰ নাথাকিলে কেতিয়াও শ্মশানলৈ নাযাব। হয়তো সুন্দৰভাৱে বুজি পালে। যদি কিবা অসুবিধা পালে মোক কমেণ্ট কৰি জনাব। তেনেহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। কালিলৈ পুনৰ আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ।